ভাৰতবৰ্ষৰ সংসদ তলৰ কোনখন দেশৰ সংবিধানৰ আৰ্হিত গঢ়িত অৰ্থাৎ আমাৰ ভাৰতবৰ্ষৰ যিখন সংসদ গঠন কৰা হৈছে আমাৰ ভাৰতবৰ্ষৰ সংসদ যি প্ৰস্তুত কৰা হৈছে এই সংসদখন তলৰ কোনখন দেশৰ ওপৰত গঢ়িত বা দেশৰ নীতি নিয়মৰ ওপৰত প্ৰতিষ্ঠিত ইয়াৰে অপশ্যন এ দিয়া হৈছে ব্ৰিটিছ অপশ্যন বি দিয়া হৈছে আমেৰিকা অপশ্যন চি ফ্ৰান্স অপশ্যন ডি দিয়া হৈছে কানাডা ইয়াৰে উত্তৰটো হ'ব আপোনালোকে প্ৰায় সকলোৱে জানে কিন্তু হয়তো পাহৰি গৈছে ইয়াৰে উত্তৰটো হ'ব কমেণ্ট কৰক ইয়াৰে উত্তৰটো হ'ব অপশ্যন এ ব্ৰিটিছ ব্ৰিটিছ চৰকাৰ বা ব্ৰিটিছ ইংলেণ্ডৰ যি দেশ আছিল সেই দেশৰ সংবিধানৰ আৰ্হিত আমাৰ ভাৰতবৰ্ষৰ যি সংসদ আছে সেই সংসদ গঠিত হৈছে তাৰপিছত চাওক নেক্সট প্ৰশ্ন ভাৰতীয় সংবিধানে বিধানমণ্ডলৰ ব্যৱস্থা ৰাখিছে অপশ্যন এ দিয়া হৈছে কেন্দ্ৰীয় আৰু ৰাজ্য উভায়তে অপশ্যন বি কেৱল কেন্দ্ৰত অপশ্যন চি কেৱল অপশ্যন চি দিয়া হৈছে কেৱল ৰাজ্যত অপশ্যন ডি দিয়া হৈছে কেন্দ্ৰ আৰু কিছুমান ৰাজ্যত ইয়াৰে উত্তৰটো হ'ব অপশ্যন এ কেন্দ্ৰ আৰু ৰাজ্য উভায়তে ভাৰতবৰ্ষৰ যি সংবিধান আছে সংবিধানে বিধানমণ্ডলৰ ব্যৱস্থা ৰাখিছে কেন্দ্ৰ আৰু ৰাজ্য কেন্দ্ৰ আৰু ৰাজ্য উভয়তে বিধানমণ্ডলৰ সুবিধা ৰাখিছে তো তাৰপিছত আমি প্ৰশ্ন আগবঢ়াম যে ভাৰতীয় সংসদৰ বা ভাৰতীয় সদনৰ কোনটো সদন জনপ্ৰিয় আমাৰ সংসদত কেইটা সদন আছে দুটা সদন উচ্চ সদন আৰু নিম্ন সদন উচ্চ সদন ৰাজ্যসভা নিম্ন সদন লোকসভা তো এই সদনৰ এই সদনৰ কোনটো সদন অতিকৈ জনপ্ৰিয় ইয়াৰে অপশ্যন দিয়া হৈছে অপশ্যন এ দিয়া হৈছে লোকসভা অপশ্যন বি দিয়া হৈছে ৰাজ্যসভা অপশ্যন চি দিয়া হৈছে লোকসভা আৰু ৰাজ্যসভা অপশ্যন ডি দিয়া হৈছে দুয়োখন সদনেই ঠিক ইয়াৰে উত্তৰটো হ'ব প্ৰায় সকলোৱে জানে কিন্তু হয়তো পাহৰি যাব পাৰে লোকসভা আমাৰ ভাৰতবৰ্ষৰ অৰ্থাৎ আমাৰ ভাৰতীয় সংসদৰ বা সদনৰ যি জনপ্ৰিয় সদন হ'ল সেইটো হ'ল লোকসভা আৰু ৰাজ্যসভা দুটা সদন আছে লোকসভাটো বেছি জনপ্ৰিয় কিয়নো লোকসভাত সকলোবোৰ কাৰ্যৰ মূল হ'ল লোকসভা লোকসভাত আমি অৰ্থ বিল উত্থাপন কৰিব লাগে আৰু সেই বিল পিছতহে ৰাজ্যসভাই পায় আৰু লোকসভাৰ সদস্যৰ সংখ্যাও বেছি লোকসভাৰ ক্ষমতাও বেছি ইয়াত বেছি গতিকে তাৰপিছৰ প্ৰশ্নটো হ'ব সাধাৰণতে লোকসভাৰ কাৰ্যকাল কিমান বছৰ সাধাৰণতে লোকসভাৰ কাৰ্যকাল কিমান বছৰ ইয়াৰে অপশ্যন এ দিয়া হৈছে চাৰি বছৰ অপশ্যন বি দিয়া হৈছে ছয় বছৰ অপশ্যন চি দিয়া হৈছে সাত পাঁচ বছৰ আৰু অপশ্যন ডি দিয়া হৈছে সাত বছৰ ইয়াৰে উচ্চটো হ'ব অপশ্যন চি পাঁচ বছৰ আমাৰ যি লোকসভা আছে এই লোকসভাৰ কাৰ্যকাল হ'ল পাঁচ বছৰ পাঁচ বছৰ মূৰে মূৰে লোকসভা পুনৰাই গঠন কৰে তাৰপিছত আমি প্ৰশ্ন আগবঢ়াম লোকসভাৰ সদস্যসকলৰ কাৰ্যকাল কেইবছৰ আমাৰ যি লোকসভা আছে সেই লোকসভাৰ যিসকল নিৰ্বাচিত সদস্যসকল আছে সেই সদস্যসকলৰ কাৰ্যকাল কেইবছৰ ইয়াৰে অপশ্যন এ দিয়া হৈছে তিনিবছৰ অপশ্যন বি দিয়া হৈছে চাৰি বছৰ অপশ্যন চি দিয়া হৈছে পাঁচ বছৰ আৰু অপশ্যন ডি দিয়া হৈছে ছয় বছৰ ইয়াৰে উত্তৰটো হ'ব নিশ্চয় পাঁচ বছৰ অপশ্যন চি পাঁচ বছৰ তাৰপিছৰ প্ৰশ্নটো আগবঢ়াম যে ৰাজ্যসভাৰ সদস্যসকলৰ কাৰ্যকাল কেইবছৰ আমি অলপ আগতে বাহিৰো লোকসভা অৰ্থাৎ নিম্ন সদন এতিয়া আহিছো আমি উচ্চ সদনত ৰাজ্যসভাত